মোৰ আমাৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ এই ভিডিঅ'টোত ক্লাছ ছেভেন অসম জাতীয় বিদ্যালয়ৰ অসমীয়া কিতাপখনৰ ছয় নম্বৰ পাঠ উইলিয়াম শ্বেক্সপিয়াৰ পাঠটিৰ প্ৰশ্নতখিনি আমি আলোচনা কৰিম যদিহে তোমালোকে আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'বা তেতিয়া মই দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন তোমালোকে পোন প্ৰথমে পাম এক নম্বৰত প্ৰশ্নটো দিছিল যে প্ৰথমে কোৱা তাৰপিছত লিখা তলত কেইটামানক প্ৰশ্ন দিছিল সেই প্ৰশ্নকেইটাৰ উত্তৰ কবলৈ দিছিলে প্ৰথমে তাৰপিছত লিখিবলৈ গৈছে গতিকে ক নম্বৰ প্ৰশ্ন দিছিল যে ইং ইংলেণ্ডৰ জাতীয় কবি আখ্যা পোৱা ছবিজন কোন আছিলে আমি পাঠটো বহুতে পাইছিলোঁ একৈশ নম্বৰ পৃষ্ঠাত যে ইংলেণ্ডৰ জাতীয় কবি আখ্যা পোৱা ছবিজনৰ নাম হৈছে উইলিয়াম শ্বেক্সপিয়াৰ ক নম্বৰ প্ৰশ্নটো লৈছো যে তেওঁ ছনেট শ্ৰেণীৰ কিমানটা কবিতা ৰচনা কৰিছিল আৰু ছনেটৰ বিষয়ে এটি টোকা লিখিবলৈ গৈছে গতিকে তেওঁ বুলি কাৰ কথা কৈছিলে উইলিয়াম শ্বেক্সপিয়াৰৰ কথা কৈছে গতিকে তেওঁ চনেত শ্ৰেণীৰ এশ চৌৱন্নটা কবি কবিতা ৰচনা কৰিছিলে নম্বৰ প্ৰশ্ন দিছিল যে নাট্যকাৰ হিচাপে আত্মপ্ৰকাশ কৰোঁতে শ্বেক্সপিয়াৰে কি অসুবিধা পাইছিল আৰু কিয় পাইছিল একৈছ নম্বৰ পিছতে পাইছিলোঁ যে নাট্যকাৰ হিচাপে আত্মপ্ৰকাশ কৰোঁতে শ্বেক্সপিয়াৰে মানে উইলিয়াম শ্বেক্সপিয়াৰে সেই সময়ৰ ৰবাৰ্ট গ্ৰীণ নামৰ নাট্যকাৰজনৰ পৰা অসুবিধা পাইছিল ৰবাৰ্ট গ্ৰীণ নামৰ নাটকাৰজনে ছেক্সপিয়াৰৰ সফলতাত ঈষাম্বিত হৈ আমাৰ বাহিৰে নিজকে সুন্দৰকৈ সজোৱা মাটি ফুটি মাটি ফুটি ওলোৱা কাউৰী আখ্যা দি তেওঁক হাঁহিছিলে আৰু ৰবাৰ্ট গ্ৰীণৰ এই আখ্যাই তেওঁক অসুবিধাত পেলাইছিলে প্ৰম্বৰ দিছিল যে তেওঁ কিমানখন নাটক লিখিছিল আৰু সেইবোৰ কেনেধৰণৰ নাটক আছিল আৰু তেওঁ লিখা কেইখনমান নাটকৰ নাম লিখিবলৈ কৈছিল গতিকে তেওঁ কিমানখন নাটক লিখিছিল এইখিনি আছে একৈশ নম্বৰৰ পিছত যে উইলিয়াম ছেক্সপিয়াৰে সৰ্বমুঠ সাতত্ৰিছখন নাটক লিখিছিল আৰু সেইবোৰ কেনেধৰণৰ নাটক আছিল সুধিছে গতিকে তাৰ ভিতৰত সোতৰখন আছিল কমেডী নাটক দহখন ট্ৰেজেডী নাটক আৰু দহখন বুৰঞ্জীমূলক নাটক আছিলে গতিকে সোতৰ দহ সোতৰখন আছিল কমেডী নাটক দহখন ট্ৰেজেডী নাটক টুটেল হ'ল সোতৰ দহে হ'ল সাতাইছ আৰু দহখন বুৰঞ্জীমূলক নাটক গতিকে সাতাই আছে তেওঁ নাটক লিখিছিলে আৰু তেওঁ লিখা কেইখনমান নাটকৰ নাম লিখিবলৈ দিছিলে বাইশ নম্বৰ পৃষ্ঠাৰ শেষত দিয়া আছে উত্তৰটো যে তেওঁ লিখা কেইখনমান নাটকৰ নাম হৈছে ৰুমিঅ' জুলিয়ট মিজাৰ ফৰ মিজাৰ এ উইণ্টাৰ ষ্টেল হেমলেট মেকবেথ আদি ওৱা নম্বৰ ছেক্সপিয়াৰৰ পাৰিবাৰিক জীৱনৰ বিষয়ে এটি টোকা যুগুত কৰিবলৈ গৈছে বাইশ নম্বৰ পৃষ্ঠাত দিয়া আছে তেওঁৰ পাৰিবাৰিক জীৱনৰ বিষয়ে এনেদৰে লিখিব পৰা যে শ্বেক্সপিয়াৰৰ জন্ম হৈছিলে লণ্ডনৰ পৰা এশ দহ মাইল দূৰত অৱস্থিত এখন শুৱনি আৰু ৰোমাণ্টিক ঠাই ষ্ট্ৰেটফৰ্ডৰ আপন এভনত পোন্ধৰশ চৌষষ্ঠি চনত দেউতাক জন ছেক্সপিয়াৰ আছিল এজন বেচহকী ব্যৱসায়ী মাক মেৰী আৰ্ডেন আছিল ধোনী কৃষকৰ জীয়াৰী মাক দেউতাকৰ দেউতাকৰ শব্দটো ভুল হৈ আছে অতি শুদ্ধকৈ ল'বা মাক দেউতাকৰ প্ৰথম সন্তান উইলিয়ামে ষ্ট্ৰেটফৰ্ড ড্ৰামাৰ স্কুলত স্কুলীয়া শিক্ষা আৰম্ভ কৰে স্কুলত তেওঁ লেটিন ভাষা আৰু সাহিত্য অধ্যয়ন কৰে সেই সময়ত লেটিন এটা অতি গুৰুত্বপূৰ্ণ আৰু দৰকাৰী সংযোগী ভাষা আছিল উইলিয়ামে চৈধ্য বছৰমান বয়সত দেউতাকৰ ব্যৱসায়ত হাত আগবঢ়ায় পোন্ধৰশ বিৰাশী চনত তেওঁৰ বিবাহ এনি হেথাউৰ লগত হয় এনি হেথাওৰ লগত হয় বুলি লিখিবা নাইন নাইন টু আছে টাইপিঙতে ভুল হৈছে গতিকে লিখিবা পোন্ধৰশ বিৰাশী চনত তেওঁৰ বিবাহ এনি হেথাউৰ লগত হয় চুজানা জুদি আৰু হেমনেট নামৰ তিনিটা সন্তানৰ জন্মৰ পিছতে তেওঁ লণ্ডনলৈ উঠি আহে লণ্ডনলৈ উভতি আহে ইয়াৰ পিছতে তেওঁ সাহিত্যিক জীৱনৰ তেওঁৰ সাহিত্যিক জীৱনৰ আৰম্ভ হয় আৰু ষোল্লশ ষোল্ল চনৰ তেইছ এপ্ৰিল তাৰিখে তেওঁৰ মৃত্যু হয় তুমি কিতাপখনত চাই ল'বা ইয়াতে দুই এটা শব্দ টাইপিং কৰোতে ভুল হৈছে বাইশ নম্বৰ পৃষ্ঠাত ধুনীয়াকৈ দিয়া আছে দুই নম্বৰ দিছিলে কোনে কাক আৰু কেতিয়া গৈছিল লিখিবলৈ গৈছিলে বাক্যশাৰী দিছিলে যে আমাৰ পাখিৰে নিজকে সুন্দৰকৈ সজোৱা মাটি ফুটিব লোৱা কাউৰী এই বাক্যশাৰী বা কথাষাৰী কোনে কৈছিলে কাক কৈছিলে আৰু কেতিয়া গৈছিলে আমাক লিখিবলৈ গৈছিলে গতিকে এনেদৰে লিখিবা একেবাৰে চমু কৰিছো যে উপযুক্ত বাক্যশাৰী লণ্ডনৰ ৰবাৰ্ট ডুইন নামৰ নাট্যকাৰজনে উইলিয়াম শ্বেক্সপিয়ৰৰ সফলতাত ঈষাম্বিত হৈ উইলিয়াম শ্বেক্সপিয়ৰক কৈছিল উইলিয়াম শ্বেক্সপিয়ৰক কৈছিলে মানে তেওঁ উইলিয়াম চেটপিয়াৰৰ সফলতাত তেওঁ জ্বলি পুৰি মৰিছিলে আৰু সেইকাৰণে তেওঁ এনেদৰে বাক্য সাৰি গৈছিলে চাৰি নম্বৰত দিছিলে বাক্য ৰচনা কৰিবলৈ তলপাৰ শব্দটোৰ এই তলপাৰ শব্দটোৰে আমি লিখিব পাৰোঁ যে বিক্ৰমে কোৱা কথাখিনি শুনি ঘৰখনত তলপাৰ লাগি গৈছিল তাৰপিছত শব্দটো লৈছোঁ আমি সফল কাম সফল কাম শব্দৰে লিখিব পৰা যে বিক্ৰমৰ নিচিনা সফল কাম ব্যক্তি আমাৰ এই অঞ্চলটোতে নাই তাৰপিছত লৈছোঁ মৰুদোৱা শব্দটো মৰুদোৱা শব্দটোৰে লিখিব পৰা যে গেনিলসকলে সদায় ডাঙৰক সন্মান জনাই মৰুদুৱাই পাঁচ নম্বৰ শালি ঠাইবোৰ কৰা দিছিলে ছ নম্বৰটো কবিতা ৰচনা কৰা লোক কবিতা ৰচনা কৰা লোকক কোৱা হয় কবি বুলি বা সাহিত্যিক বুলিও কোৱা হয় তাৰপিছত দিছিলে নাটক ৰচনা কৰা লোক নাটক ৰচনা কৰা লোকক কোৱা হয় নাট্যকাৰ বুলি তাৰপিছত দিছিলে অভিনয় কৰা লোক অভিনয় কৰা লোকক কোৱা হয় অভিনেতা আৰু ব্যৱসায় কৰা লোকক কোৱা হয় ব্যৱসায়ী বুলি আৰু শেষৰটো দিছিলে খেতি কৰি জীৱিকা নিৰ্বাহ কৰাৰ লগ যিসকলে খেতি কৰি জীৱিকা নিৰ্বাহ কৰে তেওঁলোকক কোৱা হয় খেতিয়ক বা কৃষক যিকোনো এটা লিখিলে হ'ব গতিকে এইখিনি আছিলে আজিৰ এই ভিডিঅ'টোত ইয়াৰে গোটেইখিনি কুৱেশ্যন আনচাৰ আমাৰ ফেচবুক আৰু টেলিগ্ৰাম গ্ৰুপতো পাবা তোমালোকে জইন কৰি ল'বা লিংক ডেছক্ৰিপশ্যনতে দিয়া আছে